পুনৰ চৰ্চাত জুবিন গাৰ্গ। মঞ্চত অঘটন ঘটাই নহয়, এইবাৰ বিতৰ্কলৈ আহিছে ৰাজনীতিৰ প্ৰসংগক লৈ। ৰাজ্যৰ সকলো বিষয়তে মাত মাতি আহিছে জুবিন গাৰ্গে। এগৰাকী সচেতন নাগৰিকৰ ভূমিকা লৈ দ্ৰব্যমূল্য বৃদ্ধিৰ পৰা শেহতীয়া ৰাজনীতিলৈকে সকলো বিষয়তে এক্সপাৰ্ট কমেণ্ট কৰি আহিছে জুবিন গাৰ্গে আৰু সোমাই পৰে বিতৰ্কত। এবাৰ অসম জাতীয় পৰিষদক তুচ্ছ তাচ্ছিল্য কৰি বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে জুবিন গাৰ্গ। যিগৰাকীয়ে নুৰিণজ্যোতি গগৈৰ সৈতে কা বিৰোধী আন্দোলনত অংশ লৈছিল, সেইগৰাকী লোকৰ নেতৃত্বত থকা দলক খটুৱা দল আখ্যা দিলে জনপ্ৰিয় গায়কগৰাকীয়ে। লগে লগে উত্তাল হৈ উঠিল ৰাজনীতি, টোল পাৰ লাগিল ছচিয়েল মিডিয়াত। জুবিন গাৰ্গৰ সপক্ষে বিপক্ষে সৃষ্টি হল দুটা দলৰ। একাংশই জুবিন গাৰ্গক সকলো বিষয়তে জঁপিয়াই নপৰি সংগীতৰ জগতত মনোনিৱেশ কৰিবলৈ আহ্বান জনালে। আন একাংশই জুবিন গাৰ্গৰ ৰাজনৈতিক সামাজিক সচেতনতাৰ প্ৰসংগৰে তেওঁক সমৰ্থন কৰিলে। কিন্তু কিয় জুবিন গাৰ্গ বাৰে বাৰে বিতৰ্কৰ আৱৰ্তত সোমাই পৰে? জানি নে নাজানি তেওঁ প্ৰৱেশ কৰে বিতৰ্কৰ মাজত। চৰ্চাত থাকি ভাল পায় নেকি জুবিন গাৰ্গে, যাৰ বাবে কেতিয়াবা ফুটাত বগায়, কেতিয়াবা মাইক্ৰফোন দলিয়ায়, কেতিয়াবা কা আন্দোলনত জাপ দি, কেতিয়াবা কা আন্দোলন সন্দৰ্ভত বিতৰ্কিত মন্তব্য কৰি, কেতিয়াবা কোনোবা ৰাজনীতিকক তুচ্ছ তাচ্ছিল্য কৰি বা ৰাজনৈতিক দলক তাচ্ছিল্য কৰি তেওঁ বিতৰ্কত সোমাই পৰে? ইতিমধ্যে গায়কজনৰ শেহতীয়া কিছুমান মন্তব্য কৰ্মকাণ্ডই তেওঁ যে চলচাই কঠীয়া পৰত পাকৈত সেয়া স্পষ্ট কৰি দিছে। এই দিশৰ পৰা জুবিন গাৰ্গ অতি চতুৰ ব্যক্তিত্ব। কিন্তু সেইগৰাকী জুবিন গাৰ্গকে ৰাজনৈতিক ক্ষেত্ৰত কোনোবাই ব্যৱহাৰ কৰি আছে নেকি? জুবিন গাৰ্গ প্ৰেমীৰ দৃষ্টিত তেওঁৰ সৰলতাক ব্যৱহাৰ কৰি গায়কজনৰ মুখেৰে বিতৰ্কিত মন্তব্য কৰোৱাই ৰাইজৰ দৃষ্টি মূল বিষয়বস্তুৰ পৰা আঁতৰাই নিয়াৰ চেষ্টা চলাই আছে নেকি কোনো ৰাজনৈতিক শক্তিয়ে? যদি সেয়ে হয়, তেনেহলে কাৰ হৈ ৰাজনৈতিক ক্ষেত্ৰত কাম কৰি আছে ৰাইজৰ মৰমৰ গায়কজনে? কিন্তু জুবিন গাৰ্গক ৰাজনৈতিক বা আন্দোলনকাৰীৰ ৰূপত গুণমুগ্ধ বিচাৰে নে তেওঁক এগৰাকী দৰদী গায়ক ৰূপে বিচাৰে? ৰাইজৰ মতামতক গুৰুত্ব দিব নাই জুবিন গাৰ্গে? ব্যুৰো ৰিপৰ্ট, বাৰ্তা।